আপোনাৰ PMAY আইডি সহায়ত আপুনি দেখিবলৈ পাৰিব আপোনাৰ চৰকাৰী ঘৰৰ সম্পূৰ্ণ ডিটেইলছ, আপোনাৰ চৰকাৰী ঘৰৰ লগত কোনটো একাউণ্ট লিংক আছে, আপোনাৰ একাউণ্টত টকা সোমালনে নাই, যদি সোমাইছে তেনেহলে কেইখন কিস্তি সোমাইছে, এভৰিথিং আপোনাৰ চৰকাৰী ঘৰৰ আপুনি সম্পূৰ্ণ ডিটেইলছ চেক কৰিবলৈ হলে আপোনাৰ এখন PMAY আইডিৰ প্ৰয়োজন। নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকে কেনেকুৱা আছে? নিশ্চয় ভালে আছে। আপোনালোকৰ আইডিটো আপুনি কেনেকৈ বাহিৰ কৰিব বা জানিব? বন্ধু বান্ধৱীসকল, যদি আপোনাৰ PMAY আইডিৰ প্ৰয়োজন আছে তেনেহলে কিন্তু আপুনি এই ভিডিঅ'টো সম্পূৰ্ণকৈ চাব। মই আপোনাক এই ভিডিঅ'ত দেখুৱাম সম্পূৰ্ণ ষ্টেপ আপুনি কেনেকৈ আপোনাৰ PMAY আইডিটো ওলাব বা বাহিৰ কৰিব। লগতে মই আপোনাক আন এটা নতুন খবৰ জনাম, যদি আপুনি এখন অৰুণোদয় আঁচনি আবেদন কৰিব বিচাৰিছে, আবেদনৰ তাৰিখ প্ৰকাশ হৈছে। সো যদি আপুনি সেই ভিডিঅ'টো এতিয়াও চোৱা নাই, মই ভিডিঅ'ৰ ডিস্ক্ৰিপশ্যনত লিংক দিয়া আছে, আপুনি চাই ল'ব। আপুনি আপোনাৰ PMAY আইডিটো ওলাবলৈ হলে আপুনি প্ৰথমত আপোনাৰ মোবাইলৰ গুগল ব্ৰাউজাৰ অন কৰিব। অন কৰাৰ পিছত আপুনি ইয়াত লিখিব রিপোর্টিং, আপুনি এইখিনি লিখি সার্চ করে দিব। তারপর আপনার সন্মুখত এনেকাকি আহিব, আপুনি এইফালে দেখিবলৈ পাব reporting.nic.in। সো আপুনি ইয়াতে ক্লিক করব। তারপর আপনার সন্মুখত এনেকাকি আহিব। যদি এই ভিডিওটো আপনার বিন্দুমাত্র ভাল লাগে তেনহলে কিন্তু নিশ্চয় আপুনি মোর ভিডিওত এটা লাইক করব। সরকারি নতুন আসনের খবর যদি আপনি সকল মানুষের আগে লাভ করব বিচাৰে তেনহলে কিন্তু আপনি মোর চ্যানেলটো সাবস্ক্রাইব করে এক্টিভ হয়ে থাকিব। আপনি এইফালে দেখিবলৈ পাব হোম এবাউট আস স্টেক হোল্ডার্স, আপুনি স্টেক হোল্ডার্স ইয়াৰ ওপৰত এটা ক্লিক কৰিব। সো আপুনি ওপৰত দেখিবলৈ পাব বেনিফিচিয়াৰি, সো আপুনি ইয়াতে ক্লিক কৰিব। তাৰপিছত আপোনাৰ সন্মুখত এনেকুৱাকৈ আহিব। সো আপুনি এইফালে দেখিবলৈ পাব এটা থ্রি লাইন, আপুনি ইয়াৰ ওপৰত এটা ক্লিক কৰিব। তাৰপিছত আপোনাৰ সন্মুখত কিন্তু এনেকুৱাকৈ আহিব বহুতো অপচন। সো আপুনি এইফালে দেখিবলৈ পাব আৱাৰ শ্বপ, ইয়াত আপুনি ক্লিক কৰিব। ক্লিক কৰাৰ পিছত কিন্তু আকৌ তলফালে আপোনাৰ সন্মুখত এনেকুৱাকৈ আহিব, চাওক ডাটা এন্ট্রি রিপোর্ট, আপুনি ইয়াৰ ওপৰত ক্লিক কৰিব। তাৰপিছত আপোনাৰ সন্মুখত এনেকুৱাকৈ আহিব এটা লিষ্ট, সো আপুনি এই লিষ্টৰ তলফালে যাব। তলফালে অহাৰ পিছত আপুনি এইফালে দেখিবলৈ পাব এই সোশিয়াল এডৰ্ট রিপোর্ট, সো এক নম্বৰত চাব আপুনি বেনিফিচিয়াৰী ডিটেইলছ ফৰ ভেৰিফিকেশ্যন, আপুনি ইয়াত ক্লিক কৰিব। তাৰপিছত আপোনাৰ সন্মুখত এনেকুৱাকৈ আহিব, আপুনি এইফালে চাব ছিলেক্ট ফিল্ডাৰ্ছ ছিলেক্ট, আপুনি ইয়াত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত আপুনি ইয়াত চাব আসাম, আপুনি এইটো ছিলেক্ট কৰিব। তাৰপিছত আপুনি তলফালে যাব, তলফালে অহাৰ পিছত আপুনি এইফালে আকৌ চাব ছিলেক্ট, ইয়াত আকৌ ক্লিক কৰিব। ক্লিক কৰাৰ পিছত আপোনাৰ সন্মুখত এনেকুৱাকৈ ডিষ্ট্ৰিক্ট আহিব, সো আপুনি আপোনাৰ ডিষ্ট্ৰিক্টটো ছিলেক্ট কৰিব। তারপর আপনার সন্মুখত আকৌ এনেকুৱাকৈ আহিব, আপুনি সিলেক্ট আকৌ ইয়াত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত আপোনাৰ সন্মুখত এনেকুৱাকৈ আহিব, ইয়াৰ পৰা আপুনি আপোনাৰ ব্লকটো সিলেক্ট কৰিব। তাৰপিছত আপোনাৰ সন্মুখত এনেকুৱাকৈ আহিব, আপুনি আকৌ সিলেক্ট ইয়াত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত ইয়াৰ পৰা আপুনি আপোনাৰ জিপি সিলেক্ট কৰিব, পঞ্চায়তটো সিলেক্ট কৰিব। তলফালে অহাৰ পিছত আপুনি আকৌ চাব সিলেক্ট, ইয়াত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত আপোনাৰ সন্মুখত এনেকুৱাকৈ আহিব, আপুনি তলফালে যাব। তলফালে অহাৰ পিছত আপুনি এইফালে চাব 2021-2022, আপুনি এইটো সিলেক্ট কৰিব। তাৰপিছত আপোনাৰ সন্মুখত এনেকুৱাকৈ আহিব, আপুনি এইফালে চাব ছিলেক্ট, ইয়াত ক্লিক কৰিব। তাৰপিছত আপোনাৰ সন্মুখত এনেকুৱাকৈ আহিব, আপুনি এইফালে চাব প্ৰধানমন্ত্ৰী আৱাস যোজনা গ্ৰামীণ, আপুনি এইটো ছিলেক্ট কৰিব। আপুনি এইফালে চাব 18+80, সো এই দুটা আপুনি প্লাস কৰি ইয়াত লিখি দিব লাগিব। সো আপোনাৰ ক্ষেত্ৰত কিন্তু এইটো ব্লেক আহিব পাৰে। তাৰপিছত আপুনি ইয়াত দেখিবলৈ পাব সাবমিট, আপুনি ইয়াত ক্লিক কৰিব। তাৰপিছত আপুনি তলফালে অহাৰ পিছত আপোনাৰ সন্মুখত এনেকুৱাকৈ এটা লিষ্ট আহিব, সো এই লিষ্টৰ পৰা আপুনি আপোনাৰ নামটো বিচাৰি উলিয়াব লাগিব। এই লিষ্টত কিন্তু আপুনি আপোনাৰ গাঁৱৰ সকলো মানুহৰ নাম আপুনি বিচাৰি নাপাব। সো যদি আপুনি সকলো মানুহৰ নাম ইয়াত চাব বিচাৰে তেনেহলে আপুনি ওপৰ ফালে যাব, ওপৰ ফালে অহাৰ পিছত আপুনি ইয়াত চাব ডাউনলোড এক্সেল আৰু ডাউনলোড PDF, আপুনি যিকোনো এটা অপশ্যনত ক্লিক কৰিব। মই ডাউনলোড PDF মই ইয়াত ক্লিক কৰিলোঁ। তাৰপিছত আপোনাৰ সন্মুখত এনেকুৱাকৈ আহিব, আপুনি এইফালে চাব ডাউনলোড, ইয়াত ক্লিক কৰিব। তাৰপিছত আপোনাৰ সন্মুখত আকৌ এনেকুৱাকৈ আহিব, আপুনি যিকোনো এটা অপশ্যন ছিলেক্ট কৰিব। তাৰপিছত আপোনাৰ সন্মুখত এনেকুৱাকৈ আপোনাৰ সম্পূৰ্ণ লিষ্টখন আহি যাব। সো ইয়াৰ পৰা আপুনি প্ৰথমত আপোনাৰ নামটো চেক কৰি বাহিৰ কৰিব। সো চেক কৰিবলৈ আপুনি কি কৰিব, ওপৰ ফালে চাব, ইয়াত ক্লিক কৰাৰ পিছত আপুনি প্ৰথমত আপোনাৰ নামটো ইয়াত লিখিব, শুদ্ধকৈ লিখিব আপোনাৰ নামটো। সো মই আপোনাক দেখুৱাই আছো আপুনি কেনেকৈ চাৰ্চ কৰিব। চাওক, মই নাম এটা চাৰ্চ কৰিলোঁ, চাৰ্চ কৰাৰ লগে লগে এই নামৰ মানুহ যিকেইটা আছে ইয়াত আহি যাব। চাৰ্চ কৰি বাহিৰ কৰাৰ পিছত আপুনি নামৰ তলফালে চাব, এটা নাম্বাৰ আছে। আপোনাৰ নামৰ তলফালে আপুনি দেখিবলৈ পাব AS2358918। সো এনেকুৱাকৈ কেইটামান নাম্বাৰ আপুনি দেখিবলৈ পাব। সো এইটোৱে হ'ল আপোনাৰ PMAY আইডি। সো এনেকুৱাকৈ আপুনি আপোনাৰ
PMAY ID টো পলাব পাৰিব। বন্ধু বান্ধৱীসকল এই ভিডিঅটো আপোনাৰ কেনেকুৱা লাগিছে আপুনি মোক কমেন্ট কৰি জনাব আৰু এই ভিডিঅটো আপুনি আপোনাৰ বন্ধু বান্ধৱীসকলৰ মাজত শেয়ার কৰি দিব। যদি আপোনালোকে এনেকুৱা গুৰুত্বপূৰ্ণ ইনফৰমেচন আগলৈ পাব বিচাৰে তেনহলে নিশ্চয় আপুনি মোৰ চেনেলটো সাবস্ক্রাইব কৰি এক্টিভ হৈ থাকিব।